উদিছে বাতৰি মাজলৈ মেঘালয় সংঘৰ্ষৰ বলি হৈছে বৰপেটা জিলাৰ চেঙাৰ বৰবিলা গাঁৱৰ এজন লোক একাংশ খাচী যুৱকে চুৰিৰে হানি খুচি হত্যা কৰিছে বৰবিলাৰ ৰূপচান দেৱান নামৰ যুৱকজনক এই মুহূৰ্তত ব্ৰেকিং নিউজ আমি জনাইছো বৰবিলা গাঁৱৰ মুছলিম চুবাৰ ইব্ৰাহিম দেৱানৰ পুত্ৰ ৰূপচান দেৱান ইতিমধ্যে হানি খুচি হত্যাৰ চেষ্টা চলোৱা হৈছিল শ্বিলঙৰ বৰা বজাৰত পাচলিৰ ব্যৱসায় কৰি থকা ৰূপচানক শনিবাৰে দিনৰ প্ৰায় দহমান বজাত প্ৰায় দহ বাৰজনী এটা খাচী যুৱকৰ দলে চুৰিৰে হানি হত্যা কৰে যুৱকজনে বিগত প্ৰায় দহ বছৰে শ্বিলঙৰ বৰা বজাৰত পাচলিৰ ব্যৱসায় কৰি আহিছিল শনিবাৰে মাজনিশা যুৱকজনৰ মৃততে ঘৰ আহি পোৱাৰ পিছতে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী যুৱকজনৰ পৰিয়ালৰ ক্ষতিপূৰণৰ দাবী জনাইছে গাঁওবাসীয়ে এনেদৰে শোকত থাকি পৰিছে আত্মীয় স্বজন মেঘালয় যি সংঘৰ্ষৰ ঘটনা আমি জনাইছোঁ যে এগৰাকী যুৱকক হানি খুচি হত্যা কৰা হৈছে যুৱকজন হৈছে বৰপেটা জিলাৰ চেঙাৰ বৰবিলা গাঁৱৰ এজন লোক একাংশ যুৱকে খাচী যুৱকে চুৰিৰে হানি খুচি হত্যা কৰিছে বৰবিলা ৰূপচান দেৱা নামৰ যুৱকজনক আৰু যুৱকজনৰ মৃত্যুৰ খবৰ পোৱাৰ পিছতে শোকত ভাগি পৰিছে তেওঁৰ পৰিয়ালবৰ্গ আত্মীয় স্বজন বৰবিলা গাঁৱৰ মুছলিম চুবাৰ ইব্ৰাহিম দেৱানৰ পুত্ৰ ৰূপচান দেৱান যাক অতি নিৰ্মমভাৱে হানি খুচি খাচী যুৱকে হত্যা কৰিছে আৰু মৃতদেহ উপস্থিত হোৱাৰ পিছতেই শোকত ভাগি পৰিছে অঞ্চলবাসী ৰাইজ শ্বিলঙৰ বৰা বজাৰত পাচলিৰ ব্যৱসায় কৰি থকা ৰূপচানক শনিবাৰে দিনৰ পৰা দহ বজাত দহ বাৰজনীয়া এটা খাচী যুৱকৰ দলে চুৰিৰে হানি খুচি হত্যা কৰিছে যুৱকজনে বিগত দহ বছৰে শ্বিলঙৰ বৰা বজাৰত পাচলি ব্যৱসায় কৰি আহিছিল শনিবাৰে মাজনিশা যুৱকজনৰ মৃতদেহ ঘৰ পোৱাৰ পিছতে শোকত ভাঙি পৰিছে সকলো পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী যুৱকজনৰ পৰিয়ালক ক্ষতিপূৰণৰ দাবী জনাইছে গাঁওবাসী মানে চব্জি বিক্ৰী কৰি আছিল বিক্ৰী কৰি তেখেত থিয় হৈ আছিল তেখেতে সেই কেঁচুৱা ল'ৰাবিলাকে কাষ্টমাৰ হৈ আহিছিল আহি পেলাই ডাইৰেক্ট খালি চুৰি হানিছে হানাৰ পিছত বজাৰৰ গোটেইখিনি মানুহে গম পাইছে গম পোৱাৰ পিছতহে বোলে নাই আমাৰ গাঁৱৰো ল'ৰা দুই চাৰিজন আছিল সিহঁতে আহি বিচাৰি ওলোৱাৰ পিছত মেডিকেলত নিছে মেডিকেল নিয়াৰ সময়ত তেখেত তেওঁৰ নাম আছিল ৰূপচান দেৱান ক্ষতিগ্ৰস্ত যিজন ল'ৰা ইতিমধ্যে হত্যা ৰূপচান দেৱান তেওঁৰ পৰিয়ালক অসম চৰকাৰে নিম্নতম বিশ লাখ টকা ক্ষতিপূৰণ হিচাপে আমি এই অঞ্চলৰ ৰাইজে দাবী উত্থাপন কৰিছোঁ আৰু অসম চৰকাৰে যাতে এই অসমৰ বাহিৰত যিসকলে অসমৰ ল'ৰা ছোৱালী বাহিৰত গৈছে তেওঁলোকক অসম চৰকাৰে আমি সংবাদ মাধ্যমৰ জৰিয়তে দাবী উত্থাপন কৰিছোঁ তেওঁলোকৰ নিৰাপত্তা নিশ্চিত কৰিব লাগে আৰু যিসকল যুৱকে বাহিৰত ব্যৱসায় কৰি আছে তেওঁলোকৰ নিৰাপত্তা নিশ্চিতকৰণৰ দাবী জনাইছে এইসকল গাঁওবাসী আৰু ইতিমধ্যে আমি জনাইছোঁ যে বৰবিলা গাঁৱৰ ৰূপচানক হত্যা কৰাৰ পিছতে এতিয়া শোকত ভাগি পৰিছে তেওঁৰ আত্মীয় স্বজন ফোনলাইনত সংযুক্ত হৈছোঁ আমাৰ বৰপেটাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে নিৰঞ্জন অতি নিৰ্মমভাৱে হত্যা কৰা হৈছে ৰূপচানক গতিকে শেহতীয়া খবৰ কি লাভ কৰিছে কিহৰ বাবে অতি নিৰ্মমভাৱে তেওঁক কেনেদৰে হত্যা কৰা হ'ল কি খবৰ লাভ কৰা হৈছে হয় ৰশ্মিতা এক শোকাকুল পৰিৱেশ বৰবিলা গাঁৱত আজি ৰূপচান দেৱান তেওঁ যি পাচলি ব্যৱসায় কৰি আছিল শ্বিলঙত বৰপেটাৰ বহুকেইজন এনেধৰণে বিভিন্ন জেগাত বৰপেটা জিলাৰ বুলিয়ে নহয় সমগ্ৰ অসমৰে অসমত যিহেতুকে কৰ্মসংস্থাপনৰ সমস্যা আছে সেইকাৰণে বিভিন্ন ব্যৱসায়ৰ কাৰণে বিভিন্ন জেগাত বৰপেটাৰো ল'ৰা গৈ আছিল তেওঁলোকে ঠিক তেনেদৰে ৰূপচান দেৱান আৰু তেওঁৰ গাঁৱৰে কেইজনমান ব্যৱসায় শ্বিলঙত তেওঁলোকে ব্যৱসায় পাচলিৰ ব্যৱসায় কৰা বুলি আমাক গাঁওবাসীয়ে জানিবলৈ দিছে আৰু যি ৰূপচান দেৱানক কালি যি মেঘালয়ত সংঘৰ্ষৰ সৃষ্টি হৈছে সেই সংঘৰ্ষৰ পৰিণতিতে ৰূপচান দেৱানক তাৰ কেইজনমান দুৰ্বৃত্তই খাচী যুৱকে হত্যা কৰা বুলি কৈছে তেওঁক চুৰিৰে আঘাত কৰিছিল এটা বুকত চুৰিৰে আঘাত কৰিছিল যাৰ ফলত তেওঁৰ হস্পিটেললৈ লৈ যোৱাৰ সময়তে মৃত্যু হোৱা বুলি জানিবলৈ দিছে আৰু এক বৰ শোকাকুল পৰিৱেশ বৰপেটাৰ বৰবিলা গাঁৱত তেওঁ একমাত্ৰ উপাৰ্জনকাৰী ল'ৰা আছিল তেওঁৰ এজন এবছৰ আগতে এজন পুত্ৰ সন্তান যিহেতুকে তেওঁৰ নিজা পুত্ৰ সন্তান নাছিল এজন পুত্ৰ সন্তান তুলি লৈছিল সন্তান এজন তুলি লৈছিল আৰু আজি তেওঁ সন্তানজনো পিতৃ হাৰা হ'ল আৰু তেওঁলোকৰ ঘৰখন চলাৰ এটা বিশেষ সমস্যা হৈছে আৰু গাঁওবাসীয়ে কৈছে যে এনেধৰণে অসমত যিহেতুকে আমাৰ চাকৰি বাকৰি বা তেনেকুৱা কৰ্মসংস্থাপনৰ সমস্যা সেইকাৰণে বিভিন্ন জেগাত যিসকল লোক আছে তেওঁলোকৰ যাতে নিৰাপত্তা সুনিশ্চিত কৰে অসম চৰকাৰে তাৰ বাবে দাবী জনাইছে আৰু এই পৰিয়ালটো যিহেতুকে চলিব নোৱাৰা অৱস্থা এটা হ'ব গতিকে অসম চৰকাৰক দাবী জনাইছে যে তেওঁলোককো আৰ্থিক সাহাৰ্য যাতে প্ৰদান কৰে
ধন্যবাদ জোনা সুনীৰ জনা পৰালৈ আৰু এনেদৰে আৰ্থিক তথা নিৰাপত্তা প্ৰদান কৰাৰ নীতি বিচাৰিছে তেওঁলোকে চৰকাৰৰ পৰা যিহেতু অসমৰ বিভিন্ন প্ৰান্তত অসমৰ বাহিৰতো বিভিন্ন প্ৰান্তত অসমৰ যুৱকসকলে তেওঁলোকে ব্যৱসায় বাণিজ্য কৰি আহিছে কিন্তু ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী ৰূপচানৰ মৃত্যুৰ পিছতে এতিয়া শোকত ভাগি পৰিছে পৰিয়ালবৰ্গ।